আর ফ্রেন্ড, এজনী আমাৰ ছাগলী হয়, এজনী আমাৰ বুঢ়ী ছাগলী হয়। আজি এই জগিব চাকৈ, সেইকাৰণে তাই এয়া বহি আছে। আৰু ছাগলীয়ে ছাগলীক ওচৰত খেৰ দি থ'লে ছাগলীয়ে আমাৰ খেৰো খায়। আপোনালোকেও ছাগলীৰ ওচৰত সদায় খেৰ এমুঠি এমুঠি দি দিবচোন, ছাগলীয়ে যে খেৰ খায় সেইটো সঁচা কথা। আমাৰ ছাগলীয়ে খেৰ খাই আছে, চাবচোন। কি ধুনীয়াকে খজুৱাই আছে। ছাগলীজনী জন্ম হোৱাৰ ছাগলী পোৱালি জন্ম হোৱাৰ টাইমত তোমাৰ ফটো খিচিব লগা আছে। কেনে চিঞৰি আছেনো?